নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। মই বৰ্তমান উপস্থিত আছোঁ ঢলা শদিয়া দলঙৰ ওপৰত, অৰ্থাৎ ভূপেন হাজৰিকা সেতুৰ ওপৰত, যিখন দলং এছিয়া মহাদেশৰ ভিতৰত দীঘল দলং হয়। আৰু এই দলংখন কেতিয়া বনাবলৈ ষ্টাৰ্ট কৰিছিলে আৰু কেতিয়া শেষ হৈছিল আৰু কিমান টকা খৰচ হৈছিল, সবিশেষ এই ভিডিঅ'টো আপোনালোকে চাব পাৰিব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।